CRM कस्टमर रिलेशनशिप मेनेजमेंट भिडिओ चाहिए जो आपुनि बहुत लाकी है क्यों डिजिटल ट्रांसफॉर्मेशन सकलो बिजनेस ग्रोथ हर मूल कारण डिजिटल ट्रांसफॉर्मेशन प्रयोजन बुली आमी सकलोए जानू किन्तु डिजिटल ट्रांसफॉर्मेशन जरिए आमी आमार व्यवसाय तो केनेदरे असलते डिजिटल ले जाव पारो সেই বিষয়ে আসলে যিসকলে গম পায় তেওঁ ব্যৱসায় জগতত কোনেও ৰখাব নোৱাৰে। এই ভিডিঅটোত আপোনালোকক ডিজিটেল ট্ৰান্সফৰ্মেশ্যন কিয় প্ৰয়োজন আৰু ডিজিটেলভাৱে আপোনালোকে কেনেদৰে আপোনাৰ ব্যৱসায়টো এচিভ কৰিব পাৰিব সেই বিষয়ে আলোচনা কৰিম। তাৰ আগতে বহুতে ক'ব যে ডিজিটেল ডিজিটেল ডিজিটেল, মইতো বৰ্তমান মই ব্যৱসায় জগতৰ লগত জড়িত হৈ আছোঁ কিন্তু বৰ্তমান অফলাইন বিজনেছ আৰু মোৰ ডিজিটেলৰ ওপৰত কোনো ধৰণৰ টেকন'লজিৰ ওপৰত মোৰ নলেজ নাই আৰু মই এইবোৰত যাবও নিবিচাৰোঁ। চাওক বৰ্তমান যুগটোৱে হৈ গৈছে ডিজিটেল আৰু বৰ্তমান সময়ত টেকন'লজি ইমানেই গ্ৰ'থ হৈছে যদি আপুনি টেকন'লজিৰ লগত গ্ৰ'থ অৰ্থাৎ খাপ নাখায় তেন্তে আপুনি বহুত পিছ পৰি থাকিব। আৰু বৰ্তমান আপোনালোকক মই কেনেদৰে আপুনি ডিজিটেললৈ আচলতে ট্ৰান্সফাৰ হ'ব, ডিজিটেলৰ কি বেনিফিট, আপোনাৰ ব্যৱসায়টো কেনেকৈ ডিজিটেললৈ লৈ গৈ আপোনাৰ আচলতে ব্যৱসায়টো ডাঙৰ কৰিব আৰু ইনকম গ্ৰ'থ কৰিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ষ্টেপ বাই ষ্টেপ মই ক'ম। এটা বহুতে ক'ব যে ডিজিটেলৰ বেনিফিটনো কি কি, চাওক ডিজিটেলত কি হয়, আপুনি অফলাইন ব্যৱসায়ত ভাবক, অফলাইন ব্যৱসায়ত কোনোবা এজন কাষ্টমাৰ দোকানলৈ আহিছে তেতিয়া আপুনি কি হৈছে কোনো ধৰণৰ ডাটা আপোনাৰ ওচৰত নাথাকে, হয়তো আপোনাৰ ডাটাখিনি এজনৰ পৰা ল'লে দুজনৰ পৰা ল'লে দুই এজনক চিনি পালে কিন্তু আপোনাৰ কোনোবা এজন আননোন কাষ্টমাৰ আহি গ'ল তেওঁ দুবাৰ হয়তো বহুত দূৰৰ কাষ্টমাৰ তেওঁ হয়তো আকৌ দুবাৰ আপোনাৰ দোকানত নাহিব পাৰে কাৰণ দূৰ হোৱাৰ কাৰণে। কিন্তু যদি আপোনাৰ ওচৰত ডিজিটেল এটা থাকে, ডাটা থাকে, ডিজিটেলভাৱে যদি আপোনাৰ ওচৰত ডাটা থাকে আৰু যাৰ জৰিয়তে ডিজিটেল কিছুমান প্ৰচেছ থাকে যাৰ জৰিয়তে আপোনাৰ কি হ'ব ব্যৱসায়টো গ্ৰ'থ হ'ব ডিজিটেলভাৱে আৰু ডিজিটেলৰ কি হ'ব পাৰফেক্ট আপোনাৰ ওচৰত ডাটা থাকিব কাৰণ আপোনাৰ এনেকুৱা অফলাইনত কোনো ডাটা নাথাকিলে কিন্তু ডিজিটেলভাৱে আপোনাৰ ওচৰত ডাটা থাকিব যে আগৰজন কাষ্টমাৰে মোক কেনেকুৱা ধৰণৰ প্ৰডাক্ট লৈ ভাল পায়, কেনেকুৱা ধৰণৰ ছাৰ্ভিচেছ আচলতে ভাল পায়। নাম্বাৰ থ্ৰী বেনিফিটেড হৈ গ'ল যে আপুনি আপোনাৰ অফলাইনত যিমান জোৰ দিছিলে তাতোতকৈ আপুনি স্কেল কৰিবলৈ সদায় চেষ্টা কৰি থাকিব যে আপোনাৰ বিজনেছটো কেনেদৰে গ্ৰ'থ কৰিব পাৰি, আচলতে ডিজিটেলভাৱে কেনেদৰে মই যিটো টেকন'লজি বনাইছোঁ সেই ফিল্ডত কেনেদৰে আচলতে মই আগুৱাই যাব পাৰোঁ। নাম্বাৰ ফ'ৰ হৈছে যে আপুনি ইণ্টাৰনেলেই হওক বা এক্সটাৰনেলেই আপুনি কিছুমান কাষ্টমাৰ পাবলৈ, ইণ্টাৰনেল ধৰি লওক আপুনি চেল হোল্ডাৰসকলেই হওক বা আপোনাৰ যিকোনো এমপ্লয়িজসকলেই হওক বা যিসমূহ কাষ্টমাৰ বা ইণ্টাৰনেল কাষ্টমাৰসমূহ আছে এক্সটাৰনেল কাষ্টমাৰসমূহ পাইছে সেইসমূহক আপুনি কি হ'ব অকল অফলাইনেই নহয় আপুনি অনলাইনেও পাব আৰু লগতে তেওঁলোকক কোৱাৰ পইণ্ট যে আপুনি অফলাইনভাৱে যেতিয়া আপুনি পাইছিলে কেলে লিমিটেড কাষ্টমাৰ হৈছে অনলাইনলৈ যেতিয়া শ্বিফ্টেড হ'ব তাত আনলিমিটেড কাষ্টমাৰ আপুনি টাৰ্গেট কৰিব পাৰিব, কেনেকুৱা কাষ্টমাৰ আচলতে পাইছে, কেনেদৰে আপুনি নেক্সটত আপুনি কিখিনি বেনিফিটেড আচলতে তেওঁলোকে পাব। ডিজিটেল ছিষ্টেমত আপোনাৰ প্ৰথম কথা এটা ছিষ্টেম এটা প্ৰচেছ হয় যাৰ জৰিয়তে আপুনি অট'মেশ্যনভাৱে আপোনাৰ বিজনেছটো গ্ৰ'থ হয়। এটা বহুতে ক'ব যে অট'মেশ্যন কি, চাওক আপোনাৰ ব্যৱসায়টো যদি আজি শুয়ো আছে এনেকুৱা এটা ছফ্টৱেৰ বা এনেকুৱা এটা প্ৰচেছৰ বা ছিষ্টেমৰ জৰিয়তে যদি কাম হৈ থাকে আপুনি শুই থকাৰ অৱস্থাটো যাক কওঁ আমি অট'মেশ্যন, যাৰ যদি আপুনি শুই থকাৰ অৱস্থাত আপোনাৰ চেল হৈ থাকক আপোনাৰ বিজনেছটো গ্ৰ'থ হৈ থাকিব আপোনাৰ ইনকম আহি থাকিব। আৰু যাৰ জৰিয়তে মই ভাবিলোঁ আপোনালোকক এনেকুৱা এটা আইডিয়াৰ কথা কওঁ যিটো ডিজিটেল যে বৰ্তমান সময়ত আমি গ্ৰ'থ হ'ব লাগে সেই কথা আপোনালোকক উদাহৰণ এটা দিব বিচাৰিছোঁ। চা বৰ্তমান আপোনালোকে ৰিলায়েন্স ইণ্ডাষ্ট্ৰি লিমিটেডৰ নাম শুনিলে আমি কি কওঁ, ৰিলায়েন্সৰ নাম হ'লে আগতে কওঁ যে অফলাইন যিসমূহ বিজনেছ আছিলে সেইসমূহৰ কথা মনত আহে কিন্তু বৰ্তমান সময় ৰিলায়েন্স ইণ্ডাষ্ট্ৰি যদি নাম লওঁ তেনে ৰিলায়েন্স জিঅ'। চাওক ৰিলায়েন্সে বৰ্তমান সময়ত কি কৰিছে ডিজিটেলভাৱে নিজৰ কোম্পানীটো গ্ৰ'থ কৰাৰ চেষ্টা কৰি আছে আৰু বৰ্তমানে ডিজিটেলভাৱে গ্ৰ'থো হৈ আছে আৰু আপোনালোকেও দেখিছে বৰ্তমান ৰিলায়েন্স জিঅ' বৰ্তমান সময়ত কেনেদৰে গ্ৰ'থ হ'বলৈ ধৰিছে। যদি আপুনি মই বৰ্তমান সময়ত ডিজিটেলভাৱে ট্ৰান্সফাৰ নহওঁ, আমাৰ ব্যৱসায়টো ডিজিটেল নিবলৈ যত্ন নকৰোঁ তেন্তে আমি বহুতখিনি পিছ পৰি যাম কাৰণ দুই তিনি বছৰ পাছত বৰ্তমান যিটো অৱস্থাত আপুনি টেকন'লজি গ্ৰ'থ হৈছে সেই অৱস্থাত আপুনি যদি আপোনাৰ ব্যৱসায় অফলাইনতে ৰাখি থয় তেন্তে আপোনাৰ কেতিয়াও বিজনেছটো গ্ৰ'থ হ'ব নোৱাৰে। এতিয়া বহুতে ক'ব যে মই ডিজিটেলৰ ওপৰত কোনো ধৰণৰ নলেজ নাই, মই ডিজিটেলনো কেনেকৈ দিওঁ, চাওক এই ভিডিঅ'টো সেইকাৰণে বনাইছোঁ। আৰু প্ৰথম কথাটো হ'ল আপোনালোকে ক'ব পাৰে যে মোৰ ওচৰত ডিজিটেলভাৱে ইনভেষ্টমেণ্ট কৰিবলৈ কেপিটেল লাগিব, মোৰ ওচৰত কেপিটেল নাই, এনেকুৱা ধৰণৰ প্ৰব্লেম আপোনালোকৰ মাজত আহিব পাৰে। চ' আপোনালোকক বহুতে ক'ব যে মই মাৰ্কেটিং কৰিব নাজানো, চেলছ কেনেকৈ হ'ব লাগিব মই নাজানো, কেনেদৰে আচলতে প্ৰিপেয়াৰ হ'ব লাগিব নাজানো। চা ভিডিঅ'টো বনাইছোঁ যেতিয়া আপোনালোকক তাত সমাধান মই দিমেই কাৰণ মই এনেকুৱা এটা ভিডিঅ' নবনাওঁ যাৰ জৰিয়তে আপোনালোকক আধাতে কিবা এটা কৈ থৈ গুচি গ'লে এনেকুৱা নহয়, আপোনালোকক সম্পূৰ্ণ সমাধানটো দিহে যাওঁ আপোনালোকক।
যদি আপুনি ডিসিশন লৈছে যে এতিয়ালৈকে ডিজিটেলৰ ওপৰত আহিব বিচাৰিছে, ডিজিটেলভাৱে আপোনাৰ বিজনেছটো গ্ৰ'থ কৰিব বিচাৰিছে, তেন্তে বৰ্তমান আপুনি কাগজ কলম লওক। নাম্বাৰ ওৱান লিখক যে আপুনি ছেট কৰক গ'লছটো। আচলতে আপুনি যে অফলাইন বিজনেছ কেন্দ্ৰ কৰি আছে যে অনলাইন শ্বিফ্টেড হ'ব বিচাৰিছে, নলেজ নাই যদি আপুনি আচলতে ৱেবছাইটেই হওক বা মোবাইল এপেই হওক বা যিকোনো এটা এপ ডেভেলপ কৰিব বিচাৰিছে, তাৰ কাৰণে আপুনি পাৰফেক্টভাৱে আপুনি গ'ল ছেট কৰক। আৰু যাৰ জৰিয়তে আপোনাৰ ব্যৱসায়টো যাতে ভাল ধৰণে গ'ল যদি ছেট কৰে যে মই কিয় ব্যৱসায়টো অফলাইনৰ পৰা অনলাইন আনিছোঁ, তেনেদৰে আপুনি গম পালে আৰু ৱেবছাইট বা এপৰ জৰিয়তে কেনেদৰে আপুনি ডেভেলপমেণ্ট কৰিব এইখিনি আইডিয়াও যদি লয়, আৰু যদি আপোনাৰ আইডিয়া নাই তেন্তে আপোনাৰ টেকন'লজিৰ ওপৰত যে নলেজ আছে তেওঁলোকৰ ওচৰত চাপক। এতিয়া জানো হওক যে আপুনি আপোনাৰ ব্যৱসায়ত কেনেদৰে টেকন'লজি প্ৰয়োগ কৰিব। নাম্বাৰ ওৱান হৈছে যে হায়াৰ এন এজেঞ্চি। যদি আপোনাৰ কোনো ধৰণৰ টেকন'লজিৰ ওপৰত নলেজ নাই তেন্তে আপুনি কি কৰিব পাৰে, কোনোবা এজন এজেঞ্চিৰ সহায় ল'ব পাৰে। আৰু এজেঞ্চি আপোনালোকক কিছুমান প্ৰচেছৰ জৰিয়তে বা কিছুমান ছিষ্টেম কৰিব যাৰ জৰিয়তে আপোনাৰ বিজনেছটো গ্ৰ'থ হ'ব। যদি আপুনি কোনোবা ধৰণৰ কোম্পানী হয় তেন্তে আপোনাৰ ওচৰত ভাল ধৰণৰ কোম্পানী এটা ডেভেলপমেণ্ট ভাল ধৰণে কৰি আছে, তেন্তে আপুনি হায়াৰ এক্সিটি চিফ টেকনোলজি অফিচাৰ ওচৰ চাপিব পাৰে, বা আপোনালোকে হায়াৰ এ CIO চিফ ইনফৰ্মেশ্যন অফিচাৰৰ কাষ চাপিব পাৰে, যাৰ জৰিয়তে আপোনাৰ বিজনেছটো যাতে গ্ৰ'থ হয়। CRMত তিনিটা অপাৰেশ্যনত কাম কৰে, এক নম্বৰ হৈছে মাৰ্কেটিং, দুই নম্বৰ হৈছে চেলছেই হওক বা কাষ্টমাৰ ছাৰ্ভিচৰ ওপৰত। আৰু এনেদৰে আপুনি ডিজিটেল মাৰ্কেটিং বা ডিজিটেলৰ জৰিয়তে আপোনাৰ বিজনেছটো আচলতে অফলাইনৰ পৰা অনলাইনলৈ লৈ যাব পাৰে। আপোনাৰ টেকন'লজিৰ ওচৰত যদি কোনো ধৰণৰ নলেজ নাই, মই ছাজেষ্ট কৰোঁ আপুনি এজেঞ্চিৰ কাষ চাপক, তেওঁলোকে আপোনাক ছিষ্টেমৰ জৰিয়তে কেনেদৰে আপোনাৰ বিজনেছটো গ্ৰ'থ হ'ব এই বিষয়ে কিছুমান টেকন'লজি কেনেদৰে প্ৰয়োগ কৰিব লাগিব ছিষ্টেমৰ জৰিয়তে আপোনালোকক প্ৰচেছ কৰি দিব, আৰু যাৰ জৰিয়তে অট'মেশ্যন হ'ব, যাৰ জৰিয়তে আপোনাৰ বিজনেছটো গ্ৰ'থ হোৱাত সহায় কৰিব। আজিলৈ ভিডিঅ'টো ইমানটো সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এনেকুৱা ভিডিঅ' আপোনাৰ প্ৰয়োজন হোৱা অনুভৱ কৰিছে তেন্তে আপুনি ক'ব যে CRMৰ ওপৰত আৰু ভিডিঅ' লাগে, তেন্তে আপোনালোকক মই আনিবলৈ যত্ন কৰিম। আৰু আজিৰ ভিডিঅ'টো আপোনালোকে মেছিক একশ্যন প্লেন হৈছে, যদি আপুনি টেকন'লজিৰ যুগত যদি ভৰি নিদিয়ে তেন্তে আপুনি বহুতখিনি পিছ পৰি থাকিব। এতিয়া আপোনাৰ বিজনেছটো কেনেদৰে আপুনি গ্ৰ'থ কৰিব পাৰিব, আচলতে কেন্দ্ৰৰ এজেঞ্চিৰ ওচৰত কাষ চাপিব, আৰু বৰ্তমান কেন্দ্ৰৰে আপুনি বিজনেছটো গ্ৰ'থ কৰিব, ইয়াৰ ওপৰত আপুনি চিন্তা চৰ্চা কৰা ষ্টাৰ্ট কৰক।